only 14,000 kilometer driven আৰু টিপাৰ চাওক ফাৰ্স্ট টাইম দেখা পাইছো কিন্তু 2018 or JCB 4DX 4x4 asking price 13,25,000 আৰু যদি ফাইনান্স কৰায় 5.5 লাখ টাকা ডাউন পেমেন্ট দিলে লৈ যাব পাৰিব দাদা 2015 ৰ হয় টাটা 407 ট্ৰাক 6 চকা 2019 ৰ বলেৰো পিকআপ ফুল পেপাৰ আপডেট সবতকে ডাঙৰ কথা BS4 দিজুৰা 2015 ৰ অশোক লীলান 12 ফুল পেপাৰ আপডেট 3 খন BS3 হয় 2016 আৰু 17 ৰ এইখন ফুল পেপাৰ আপডেট পাব টায়াৰ চাৰ গুটেখিনি ধুনিয়া হৈছে এইখনৰ আস্কিং প্ৰাইস ৰাখিছো 13,65,000 ফাইনান্স কৰিলে কিমান দিব 5 লাখ নালাগে 3-4 লাখ টকা ডাউন পেমেন্ট দিলে লৈ যাব পাৰিব 2021 ৰ 19-23 টাটা ডাম্পাৰ বাম্পাৰ টু বাম্পাৰ অৰিজিনাল সেভত 2022 ৰ আল্ট্ৰা T7 খুব ধুনিয়া গাড়ী 9,85,000 ফুল পেপাৰ আপডেট যোদ্ধা ডাবল কেবিন খুব ধুনিয়া গাড়ী 2023 ৰ 1.7 ফুল পেপাৰ আপডেট ৰিজুৰা ট্ৰাক চাওক একে লাইনত কিমান ডাম্পাৰ আছে অলপ চাই লওক গুটেখিনি কমাৰ্শিয়াল গাড়ী গুটেখিনি গাড়ী আছে আজিৰ ভিডিঅ তো আছো মই মুন্না অটোমোবাইল তেজপুৰৰ কমাৰ্শিয়াল পাৰ্কিঙত এইখিনি গাড়ী যদি ডিটেইলছ লাগে ডেইলি বেচিছত তেনেহলে আপোনালোকে যাব মুন্না অটোমোবাইলৰ এপ এটা আছে প্লে ষ্টৰত সেইটো ডাউনলোড কৰিব তাত গৈ আপোনালোকে ডেইলি আপ টু ডেট থাকিব পাৰিব সেইটো এপত যোৱাৰ লগে লগে আৰু লগতে যদি কাৰগেনতো যায় তাতো এইবিলাক গাড়ী লিষ্টিং কৰা আছে www.cargan.com আৰু ইয়াত যদি কিবা গাড়ী চাই নিজে চাব ইঞ্জিনৰ পৰা ডকুমেন্টেশন লাগে পুৰণা ভিডিঅ আই বাটনত গাড়ী ৰিলেটেড কিবা এক্সেসৰিজ লাগে ইয়াত আহি আছে তো আমাৰ লগত মুন্নাদা আছে মুন্নাদা এই পাৰ্কিঙত আহাৰ কাৰণে ক'ত আহিব তেজপুৰ গুটলং ওকে নিয়াৰ ৰেডিঅ' চেণ্টাৰ ফোন নম্বৰত ফোন কৰিও এড্ৰেছ লৈ ল'ব পাৰে বাকি ইয়াত ফাইনান্সিং আৰু ডকুমেন্টেশন আপুনি কৰাই দিব ন তো কিমান কমাৰ্শিয়াল গাড়ী আছে সেইখিনি চোৱাৰ কাৰণে ফাৰ্স্ট স্টাৰ্টিং কৰিম টাটা 407 2015 ৰ হয় টাটা 407 ট্ৰাক 6 চকা আৰু এইখনৰ আমি আস্কিং প্ৰাইস ৰাখিছো 5,55,000 নেগোশিয়েবল অন টেবল আমি চাই দিম আৰু ফাইনান্সও হৈ যাব 1.5 লাখ টকা ডাউন পেমেন্ট দিলে লৈ যাব পাৰিব আৰু এইখন নেক্সট টাটা 2825 নেকি সিগনা 10 চকা 2022 ৰ হ্যাঁ কক 2022 ৰ 2022 ৰ টাটা সিগনা 2825 10 চকা ডাম্পাৰ ফুল পেপাৰ আপডেট পাব ফাইনান্সও হৈ যাব আমাৰ আস্কিং প্ৰাইস ৰাখিছো 29,65,000 ওকে আৰু 8-9 লাখ টকা ডাউন পেমেন্ট দিলে লোন হৈ যাব 8-9 লাখ টকা হয় গাড়ী ফুল পেপাৰ আপডেট হৈ আছে আপুনি টায়াৰ চাৰ দেখাই দিব পাৰে টায়াৰ চাৰ গুটেখিনি নতুন হৈ আছে নতুনত 30 লাখৰ ওপৰত যায় নহয় কিমান 50 মান পৰে 50 মান পৰে হয় আৰু এইখন অশোক লেলন এইখনো 10 চকা এইখনো 10 চকা সেকেন্ড হ্যান্ড গাড়ী বিচাৰি আছে তো গুগলত গৈ ইয়াত আহি পেলাই জাস্ট সার্চ কৰি দিব cargan.com CARGAYN এক নম্বৰতে আহিব এনেকে গুগলত cargan ক্লিক কৰি দিব আৰু আমাৰ ইয়াত যিমান গাড়ী লিস্টেড আছে এই গাড়ীখিনি ডেইলি বেচিছত আপ টু ডেট হৈ যায় কিমান গাড়ী আহি আছে তো গুটেখিনি গাড়ী পাব আৰু লগতে ইয়াত ডিসপ্লে কাৰ্ছতো যদি যায় বাকিখিনি যিমানখিনি গাড়ী আছে এটাৰ পিছত এটা ব্ৰাউজ কৰি গৈ থাকিব পাৰিব আৰু তাৰ লগতে যদি গাড়ী সার্চ কৰিব বিচাৰে জাস্ট ইয়াত ক্লিক কৰিব সাৰ্চৰ অপচনত আৰু ইয়াত লিখিব যেনেকে মোৰ i20 লাগে সাপোজ তো i20 লিখি পেলাই ইয়াত সার্চত মাৰি দিব আহি যাব যদি আমাৰ ইয়াত ষ্টকত আছে তেনেহলে আহি যাব আৰু তাৰ লগতে যদি আমি গাড়ীত ক্লিক কৰো ৰিড মোডত ক্লিক কৰিব ইয়াত চাক লোকেশন কিলোমিটাৰ ম্যানুয়াল নেট অটোমেটিক হেখিনি আহি যাব 2017 ৰ অশোক লীলান 10 চকা ফুল পেপাৰ আপডেট পাব বৰ্তমান যদি বাহনত কিবা ফেল দেখাই আছে আমি আপডেট কৰি কিনে দিম আচ্ছা ফুল পেপাৰ আপডেট পাব ফাৰ্স্ট পাৰ্টি ইন্সুৰেন্স পাব এইখনৰ আস্কিং প্ৰাইস 17,95,000 ফাইনান্স কৰিলে কিমান দিব 5 লাখ নালাগে 3-4 লাখ টকা ডাউন পেমেন্ট দিলে লৈ যাব পাৰিব ওকে নেক্সট আছে এখন টাটা ডাম্পাৰ 2021 ৰ 19-23 টাটা ডাম্পাৰ বাম্পাৰ টু বাম্পাৰ অৰিজিনাল সেভত এইখনৰ আস্কিং প্ৰাইস 21 লাখ 6-7 লাখ টকা ডাউন পেমেন্ট দিলে লৈ যাব পাৰিব ওকে তিনিখন ডাম্পাৰ একেলগে আছে ৰিজুৰা এই তিনিখনে 2016 ৰ হয় সবতকে ভাল কথা BS3 এখন আচ্ছা তিনিখনে BS3 হয় 2016 আৰু 17 ৰ এইখন ফুল পেপাৰ আপডেট পাব টায়াৰ চাৰ গুটেখিনি ধুনিয়া হৈছে এইখনৰ আস্কিং প্ৰাইস ৰাখিছো 13,65,000 আৰু তাৰ লগৰ মানে গুটেখিনি একে প্ৰাইস নে একে প্ৰাইস আৰু অন টেবল আমি অলপ চাই দিম ফাইনান্স কৰিলে 5 লাখ আৰামসে ওলাই যাব অশোক লেলন 2015 ৰ অশোক লীলান 12 ফুল পেপাৰ আপডেট 7,45,000 ওকে 7,45,000 আৰু এখনো ফাইনান্স হৈ যাব ৰিজুৰা কিমান দিব লাগিব 3 লাখ 3 লাখ টকা ডাউন পেমেন্ট দিলে লৈ যাব পাৰিব ৰিজুৰা আৰু এখন আছে টাটা 2011 ৰ এখন 4 লাখত লৈ যাব পাৰিব 4 লাখ হয় আৰু এখন অশোক লেলন 14-12 এবাৰ এখন ৱাকাৰন দেখাই দিব পাৰে খুব ধুনিয়া হৈ আছে গাড়ী অশোক লীলান 14-12 BS4 14-12 2020 ৰ ফুল পেপাৰ আপডেট এখনৰ আস্কিং প্ৰাইস 11 লাখ টকা আহিব BS4 নহয় BS6 BS6 হয় ওকে কিমান আস্কিং
11 লাখ টাকা ফাইনেন্স করলে 5 লাখ আরামসে ওলাই যাব এখন টাটা এখন বুক হল তারা বুক হল না বুক হল হয় এখন 2022 হ্যাঁ আলট্রা T7 খুব ধুনিয়া গাড়ি 9,85,000 ফুল পেপার আপডেট ফাইনেন্স করলে এখনো 5 লাখ আরামসে ওলাই যাব ওকে 2018 JCB 4DX 4x4 ফুল পেপার আপডেট আস্কিং প্রাইস 18,95,000 আৰু তাৰ লগত আছে মহিন্দ্ৰা আৰ্থমাষ্টাৰ 2018 আস্কিং প্রাইস 13,25,000 আৰু যদি ফাইনেন্স কৰায় 5.5 লাখ টাকা ডাউন পেমেন্ট দিলে লৈ যাব পাৰিব দাদা জেসিবি খনো লৈ যাব পাৰি দুখন মহিন্দ্ৰা আৰ্থমাষ্টাৰ হয় এতিয়া চাওক সৰু সৰু কমাৰ্চিয়েল গাড়ী ফাৰ্ষ্ট ষ্টাৰ্ট কৰিম বুলেৰো পিকআপ এখন আছে সেইখনৰ পৰা কক 2019 বলেৰো পিকআপ ফুল পেপার আপডেট সবতকে ডাঙৰ কথা BS4 দিজুৰা BS4 খুব কম পোৱা যায় 1.3 হয় 2019 BS4 বলেৰো পিকআপ 6,95,000 ওকে আৰু সেইখন 1.7 2023 1.7 ফুল পেপার আপডেট দিজুৰা খুব ধুনিয়া হৈ আছে 8,45,000 ফাইনেন্স কৰিলে 3 লাখ আৰামসে ওলাই যাব ম্যাক্স পিকআপ বুলেৰো তাকো টিপাৰত আৰু এইখন কথা সবতকে ভাল কথা 14,000 কিলোমিটার চলিছে অনলি 14,000 কিলোমিটার ড্রিভেন আৰু টিপাৰ চাওক ফাৰ্ষ্ট টাইম দেখাইছো কিন্তু টিপাৰৰ ডালাটো চাই লওক মে এক্সপিকআপত মই ফাৰ্ষ্ট টাইম টিপাৰ পাইছো মই নিজে কক কিমান আস্কিং 2025 ৰ টিপাৰ 14,000 কিলোমিটার চলা 9,95,000 ফাইনেন্স কৰিলে 3 লাখ টাকা দিলে ওলাই যাব টাটা EX 2016 ৰ টাটা DI EX 3,95,000 3,95,000 হয় ওকে তাৰ পাছত আছে এইখন টাটা পিকআপ RX 2018 ৰ টাটা RX DI 5,55,000 ওকে তাৰ পাছত আছে এখন যোদ্ধা 2022 ৰ যোদ্ধা ডাবল কেবিন খুব ধুনিয়া গাড়ী 7,35,000 ওকে ফাইনেন্স যদি কৰে 2 লাখ টাকা দিলে ওলাই যাব 2 লাখ হয় আৰু AC গোল্ড 2021 ৰ AC গোল্ড পেট্রোল খুব ধুনিয়া গাড়ী 3,65,000 ফাইনেন্স যদি কৰা AC গোল্ড বিলাক 1.5 লাখ 1 লাখ টাকা দিলে ওলাই যাব 1 লাখ টাকা আৰু এখন আছে AC গোল্ড 2021 ৰ পেট্রোল 3,85,000 1 লাখ টাকা ডাউন পেমেন্ট দিলে ওলাই যাব 1 লাখ টাকা ওকে নেক্সট আছে AC EX 2019 ৰ ডিজেল 3,35,000 ওকে তাৰ পাছৰখন মাৰুতি সুপাৰ কেৰি টাৰ্বো ডিজেলত 2019 ৰ ডিজেলত 4,25,000 আৰু এখন আছে সুপাৰ কেৰি 2020 ৰ পেট্রোল 4,25,000 ওকে তো এইখিনি আছিলে কমাৰ্চিয়েল গাড়ীৰ ভিডিঅ' মুন্না অটোমোবাইল তেজপুৰৰ পৰা নতুন ভিডিঅ' সোনকালে লগ পাইছোঁ তেতিয়ালৈকে চাব আৰু এইখিনি গাড়ী যদি আৰু আপ টু ডেট লাগে আপোনালোকে প্লে ষ্টৰত গৈ মুন্না অটোমোবাইলৰ এপ ডাউনলোড কৰিব নহ'লে কাৰ জ্ঞানত যাব